অৱশেষত অবিভক্ত শিৱসাগৰ জিলাৰ শিক্ষক নিযুক্তি কেলেংকাৰী সন্দৰ্ভত শিক্ষা বিভাগৰ কাৰ্যালয়ত চলিল অভিযান সোণাৰী আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পিছত তৎপৰ হৈ পৰিছে জিলাখনৰ থানাসমূহ উল্লেখযোগ্য যে ঊনৈছশ একান্নব্বৈ চনৰ পৰা দুহেজাৰ চনলৈকে অবিভক্ত শিৱসাগৰ জিলাত অবৈধভাৱে শিক্ষক নিযুক্তি দিয়া প্ৰসংগক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ত এখন লেখ আবেদন দাখিল কৰা হৈছিল আমগুৰি নৱ নিৰ্মাণ সমিতি নামৰ সংগঠনটোৱে দাখিল কৰিব শুনানি গ্ৰহণ কৰি শেহতীয়াকৈ ন্যায়ালয়ে ওঠৰ মাৰ্চৰ ভিতৰত আৰক্ষীৰ শপতনামা দাখিল কৰিবলৈ নিৰ্দেশ দিছিল আৰু এই নিৰ্দেশৰ পিছতে এতিয়া তৎপৰ হৈছে জিলাখনৰ আৰক্ষী জিলাখনৰ আন কেইবাখনো থানাই এই সন্দৰ্ভত অভিযান চলোৱা বুলি জানিব পৰা গৈছে সোণাৰী আৰক্ষী থানাৰ কেছ নম্বৰ হৈছে ওৱান ফৰ্টি ফ'ৰ অব্লিক টু থাউজেণ্ড নাইণ্টিন আৰু আণ্ডাৰ ছেকশ্যন ওৱান টুৱেণ্টি বি ফ'ৰ টুৱেণ্টি থাৰ্টি ফ'ৰ আই পি চি অধীনত ডকুমেণ্ট চিজ কৰিছে আৰু চিজ কৰিছে তেওঁলোকৰ যি যিসকল শিক্ষকৰ তালিকা আছিলে ভুৱা শিক্ষক যিবিলাকে ওঠৰ বছৰ ন উহতে নিযুক্তি পাইছিলে শিক্ষকৰ তালিকা চিজ কৰিছে আৰু আৰ টি আৰ তথ্য যিখিনি পাইছিলোঁ সেই সমূহ ডাটা সেইখিনি বাজেৱ কৰিছে আৰু শিৱসাগৰ জিলাৰ নিচিনা একে চৰাইদেউ জিলাটোৰ সোণাৰী ব্লকতো একেটা কণ্ডিশ্যন একেটাই হয় আমি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ঋত আবেদন দাখিল কৰিছিলোঁ টু ছেভেন নাইন থ্ৰী অব্লিক টু থাউজেণ্ড টুৱেণ্টি আৰু ঋত আবেদনৰ এতিয়া গোটেই গোচৰ প্ৰক্ৰিয়া গোচৰটোৰ ট্ৰায়েলত ট্ৰায়েল চলি আছে আৰু ওঠৰ মাৰ্চত শিৱসাগৰ আৰক্ষী অধীক্ষকক এফিডেভিট দাখিল কৰিবলৈ কৈছে এই যিখিনি গোচৰ আছে শিৱসাগৰ আৰু চৰাইদেউ জিলাত যি যিখিনি গোচৰ আছে গোচৰৰ তদন্তৰ ষ্টেটাছ বিচাৰিছিল